আমি সহলা চগুৰিত আছোঁ, খেতি পথাৰত। বৃহৎ অঞ্চলটোত যথেষ্ট খেতি ভাল হয়, সকলো খেতিয়ে ভাল হয়, বিশেষকৈ ৰাবি খেতি। এতিয়া সৰিয়হ আৰু অন্যান্য কবি, বেঙেনা, আলু, নহৰু, পিঁয়াজ, আৰু বিশেষভাৱে যোৱাবাৰ দেখা গ'ল যে এই অঞ্চলটোৰ পৰা প্ৰায় 2 কোটি টকাৰ ৰঙালাও বাহিৰত গ'ল। বিহংগম এটা কৃষি উৎপাদক গোট ইয়াত যোৱাবাৰ গঠন কৰা হৈছিলে, আৰু কৃষকসকলক সংগঠিত কৰি আমাৰ বিভাগৰ ছাপোৰ্টত ইয়াত খেতি কৰা হৈছিল। আৰু এইবাৰ যোৱা বছৰ এনেধৰণৰ উৎপাদন দেখি পেলাই ইয়াত আকৌ এবাৰ অলপ বেছিকৈ, পূৰ্বতকৈ বেছিকৈ, প্ৰায় এই অঞ্চলতে, বৃহৎ অঞ্চলটোত প্ৰায় 3000 বিঘা মাটিত ৰঙালাও খেতি খেতিয়কে কৰিছে। তাত FW অৰ্জুনা F1 আৰু SW137 এই বীজখিনি বিভাগে যোগান ধৰিছিলে আৰু বহুত ছাপৰ্টো দিছিলে বিভাগে, ট্ৰেক্টৰাইজেশ্যনৰ ক্ষেত্ৰত বা অন্যান্য যিখিনি ছাপৰ্ট লাগে। তো আমি আশা কৰিছোঁ কৃষকসকলৰ পৰা, তেওঁলোকৰ মুখেৰে আমি জানিছোঁ যে এইবাৰ প্ৰায় 6 কোটি টকাৰ ৰঙালাও এই বৃহৎ অঞ্চলটোত উৎপাদন হ'ব। এইটো আমাৰ কাৰণে এটা খুব আশাৰ বতৰা। আৰু আপোনালোকে জানে যে মাননীয় মুখ্যমন্ত্ৰীয়ে অত্যন্ত গুৰুত্ব দিছে যাতে কৃষকৰ উপাৰ্জন বৃদ্ধি কৰিব পৰা যায়, ৰাজ্যখনৰ GDP যাতে বঢ়াব পৰা যায়। আৰু সেইবাবেই ভাৰত চৰকাৰৰ বিভিন্ন আঁচনিৰ উপৰিও অসম চৰকাৰেও সুকীয়া সুকীয়াকৈ কেতবোৰ আঁচনি গ্ৰহণ কৰিছে। আজি মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা, এতিয়া মুখ্যমন্ত্ৰীৰ স্বনিয়োজন আঁচনিত আমি দেখা পাইছোঁ যে ৰাজ্যখনৰ বেছিভাগ শিক্ষিত যুৱক যুৱতীয়ে এনিমেল হাজবেণ্ডেৰী, ভেটেনেৰী আৰু এগ্ৰিকালচাৰ ছেক্টৰটোত ব্যৱসায় কৰিবলৈ তেওঁলোকে ইচ্ছা প্ৰকাশ কৰিছে, মনস্থ কৰিছে। গতিকে ইয়াত আমি দেখিছোঁ যে নতুন প্ৰজন্মৰ যুৱক যুৱতীসকল, শিক্ষিত যুৱক যুৱতীসকল কৃষি খণ্ডৰ লগত জড়িত হৈ পৰিছে। তো কপালৰ ঘাম মাটিত পেলাই যিসকলে ইয়াত খেতি কৰিছে, মই কৃষক বন্ধুসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ।